হাই গাইছ, আজি বনাম কচু লতি ৰেচিপি। তাৰ বাবে মই ব্যৱহাৰ কৰিছোঁ শুকান মাছ, নহৰু, বিলাহী, হালধি, জিৰা, ধনিয়া, পাঁচফোৰণ, 2টা শুকান জলকীয়া আৰু জালুক। প্ৰথমতে কচুৰ লতিখিনি ভালদৰে চিকুণাই ল'ম আৰু অলপ হাতত তেল সানি লৈছোঁ, নহ'লে খজুতি উঠিব পাৰে। প্ৰথমতে মই নিমখ দি পেলাই কচু লতিখিনি ভিজাই ৰাখিছোঁ আৰু নহৰু কেইফুটমান খুন্দি লৈছোঁ আৰু বিলাহী 2টা মিহি মিহিকৈ কাটি লৈছোঁ। কেৰাহীত তেল দি মই দিছোঁ 2টা শুকান জলকীয়া আৰু পাঁচফোৰণখিনি এইদৰে ভাজি ল'ম। তাৰ পাছত দিছোঁ মই পিঁয়াজখিনি মই গল্ডেন ব্ৰাউন হোৱালৈকে ভাজিম। ইয়াত মই এড কৰিছোঁ পিচি থোৱা নহৰু গুড়াখিনি। এইদৰে ব্ৰাউন কালাৰ নোহোৱালৈকে ভাজি থাকিম আৰু মই দিছোঁ যিখিনি বিলাহী কাটি থোৱা বিলাহীখিনি। এইদৰে মই লৰাই থাকিম আৰু এড কৰিছোঁ অলপ শুকান মাছ দিলে খাবলৈ ভাল হয়। মই এড কৰিছোঁ নিমখ আৰু হালধি গুড়ি আৰু এড কৰিছোঁ সবজি মছলা। আপুনি যিকোনো মছলা ব্যৱহাৰ কৰিব পাৰে। এইদৰে মই লৰাই থাকিম। অলপ মই পানী এড কৰিছোঁ যাতে মছলাখিনি ভালদৰে মিহলি হৈ যায় আৰু তলত জ্বলি নাযায়। মই এড কৰিছোঁ জিৰা আৰু ধনিয়াৰ গুড়ি আধা চামুচ। এইদৰে মই মিহলি কৰি থাকিম। ভালদৰে লৰাই মই কচু লতিখিনি এড কৰি দিম। এড কৰি মই এনেদৰে লৰাই আছোঁ। ইয়াৰ পাছত মই এড কৰিছোঁ আধা চামুচ জালুকৰ গুড়া। জালুকৰ গুড়া অলপ সৰহকৈ দিব যাতে ইয়াৰ পৰা কোনো ধৰণৰ খজুতি নাহে, নহ'লে বনৰীয়া কচু হয়তো খজুতিও উঠিব পাৰে। এতিয়া মই ঢাকন মাৰি দিছোঁ আৰু অলপ সিজিবলৈ দিছোঁ। ঢাকনখন খুলি এইদৰে লৰাই আছোঁ। এয়া হৈ গ'ল আমাৰ কচু লতি ৰেডি।